Hello everyone. Today I'm going to make one podcast video with one of our alumni. So nowadays we can see that every student are crazy for NEET, JEE Mains. तो देखा गया कि कोई स्टूडेंट 5-5 साल मेडिकल के लिए ट्राई करता है, कोई स्टूडेंट 3-3 साल के लिए आईआईटी के लिए ट्राई करता है. तो सोचता है कि यही दो फील्ड है जो हम लोगों को ज़्यादा सक्सेस मिलता है. बट कोई स्टूडेंट होता है थोड़ा मार्क्स के लिए मेडिकल नहीं मिलता है व इंजीनियरिंग नहीं मिलता है, तो उसके लिए और भी बहुत सारा करियर पाथ है. तो उसी के लिए ये वीडियो है. तो हम लोग आज इसी के ऊपर डिस्कस करेंगे. तो रिसेंटली मैं एक बुक पढ़ा, असमिस में ये बुक का नाम है मुरु एटा सपोन आसे डॉक्टर रुबुल माउथ. অসমৰ কিজানি সবে এওঁক চিনি পায়. তো মই যেতিয়া পঢ়িছোঁ তেওঁৰ বহুত ষ্ট্ৰাগল মতলব চাইল্ডহুড ষ্ট্ৰাগল, য'ত কি মই মোৰ নিজৰ ভিডিঅ'টো কিছুমান মোৰ পডকাষ্ট ভিডিঅ'টো মই মোৰ নিজৰ বিষয়ে কৈছোঁ. বহুত আমাৰ চিমিলাৰিটি আছে. ক্লাছ 10লৈ বহুত ষ্ট্ৰাগলিং লাইফ, তাৰপিছত তেওঁ হায়াৰ ছেকেণ্ডেৰীত আপোনাৰ ওচৰৰ এটা কলেজৰ পৰা পাছ কৰে, হায়াৰ ছেকেণ্ডেৰী স্কুলৰ পৰা. তাৰপিছত তিনিচুকীয়া কোনো এটা কলেজৰ পৰা ডিগ্ৰী কৰে. তাৰপিছত তেওঁ গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়িবলৈ যায়. গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়াৰ পিছত তেওঁ নেটত বহুত ভাল ৰেংক পায়. তাৰপিছত তাৰ কিবা এটা ৰিচাৰ্চ চেণ্টাৰত তেওঁ আপোনাৰ ৰিচাৰ্চ কৰিবলৈ সুবিধা পায়. তাৰপিছৰ জাৰ্ণিটো আপোনাৰ ফৰেন কাণ্ট্ৰিত হয়. তো এতিয়া তেওঁ যিটো ৰিচাৰ্চ মেইনলি কৰি আছে জিন এডিটিঙৰ ওপৰত, আৰু সেইটো লেবৰ পৰা অলৰেডি নোবেল প্ৰাইজো পাইছে, আৰু তেওঁৰো নোবেল প্ৰাইজ পোৱাৰ পৰা চান্স আছে. তো মই তাৰ পৰা বহুত ইনস্পায়াৰ হৈছোঁ. তো আমাৰো এজন ষ্টুডেণ্ট এওঁ দেৱাশিষ চাবন্য 21ত আমাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে. 2021 তেতিয়া মই যেতিয়া পঢ়াই আছিলোঁ, মই ফিজিক্স বা কেমেষ্ট্ৰি দুটা ছাবজেক্টে ডিল কৰি আছিলোঁ. মই দেখিছোঁ এই ফিজিক্সত বহুত ষ্ট্ৰং, বহুত ইণ্টাৰেষ্ট. এতিয়া মোৰ মনত আছে কেতিয়াবা কোনো এটা চেপ্টাৰ যেতিয়া মই শেষ কৰোঁ, ইয়াৰ কিছুমান কথা লগৰ লগত কোৱা কি নাই আজি চেপ্টাৰটো ইমান ধুনীয়াকৈ বুজি পাইছোঁ, বা পেৰেণ্টছৰ লগতো কথা পতা শুনিছোঁ. তো কিছুমান ষ্টুডেণ্ট থাকে কি আপোনাৰ 3টা ছাবজেক্টত ষ্ট্ৰং নহ'ব পাৰে. তো এণ্ট্ৰেঞ্চত কি হয়, অকণমান স্ক'ৰ আনাৰ কাৰণে যিহেতু 3-4 বছৰলৈ ষ্টুডেণ্ট কোচিং কৰি ট্ৰাই কৰে, কম্পিটিশ্যনটো বহুত হাই হৈ যায়. তো কিছু ষ্টুডেণ্টৰ ছাপ'জ আপোনাৰ ফিজিক্সত বহুত ষ্ট্ৰং, তো এই ফিল্ডতো যাব পাৰে. যেনেকুৱা আপোনাৰ হায়াৰ ছেকেণ্ডেৰীৰ পিছতো আপোনাৰ ফৰেন কাণ্ট্ৰিত যাব পাৰে, বা হায়াৰ ছেকেণ্ডেৰীৰ পিছত আমাৰ ইণ্ডিয়াতে যিটো CUET আছে, কমন ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনছ, সেইটো পাছ কৰি আপোনাৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটিত BSc কৰি তাৰপিছত আপোনাৰ ফৰেন কাণ্ট্ৰিত MSc কৰিব পাৰে. তো মই ইয়াৰ বিষয়ে অলপ কওঁ. CUET ক্ৰেক কৰি তাৰপিছত তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা BSc কৰিছে. তো পঢ়াত ভাল আছিলে, লগত এওঁৰ কিন্তু ৰিচাৰ্চৰ ফালে বহুত ইণ্টাৰেষ্ট আছিলে. বহুতকেইটা ছেমিনাৰ এটেণ্ড কৰিছে বা পেপাৰ পাব্লিছ কৰিছে. এই বিষয়ে এওঁ ডিটেইলছ ক'ব. এতিয়া পেৰিছত মাষ্টাৰ কৰিবলৈ সুবিধা পাইছে উইথ স্কলাৰশ্বিপ. মোটামুটি ভালেখিনি স্কলাৰশ্বিপ পাব. স্কলাৰশ্বিপ মানে ঘৰৰ পৰা পইচা দিয়াৰ দৰকাৰ নপৰিব, উল্টা অলপ বচালে ঘৰত উল্টা দিবহে পাৰিব. চ' ভাল কেৰিয়াৰ গাইডেঞ্চ. তো মোৰ লগত আছে মোৰ ষ্টুডেণ্ট, মোৰ ইয়াৰ পৰা পাছ আউট, হায়াৰ ছেকেণ্ডেৰী পাছ আউট, ওৱান অফ আৱাৰ এলুমিনি. আমাৰ ইয়াৰ পৰা ভালেকেইটা এলুমিনি ছাকচেছফুল. আমি লাহে আৰু ভিডিঅ' বনাম. তো আজি আমাৰ লগত আছে দেৱাশিষ চাবন্য. তো ইয়াৰ জাৰ্ণিটো এওঁৰ মুখৰ পৰা আমি শুনিম. Thank you, sir. I'm very happy to be here. So, for my journey, মই ক'ব লাগিব যে মই আপোনাৰ ইয়াতে 2021 পৰা পাছ আউট 12th, and then I appeared for entrances. And সঁচা ক'ব গ'লে মোৰ সকলোকেইটা ছাবজেক্টতে ইণ্টাৰেষ্ট আছিলে. এনেকুৱা কোনো এটা ছাবজেক্ট নাছিলে য'ত মোৰ ইণ্টাৰেষ্ট নাছিলে, বাট মোৰ এণ্ট্ৰেঞ্চৰ প্ৰতি ইমান এটা নাছিলে. তাৰ পাছত মই এণ্ট্ৰেঞ্চ কিছুমান এপিয়াৰ কৰিলোঁ, JEE, NEET এণ্ড এভৰিথিং. কিন্তু মোৰ ফিজিক্সৰ ৰিচাৰ্চ কৰিবলৈ মন আছিলে. তাৰ পাছত মই ভাবিলোঁ যে কি অল্টাৰনেটিভ অপশ্যনছ আছে. তাৰ পাছত মই CUET কাৰণে এপ্লাই কৰিলোঁ. মই CUETৰ ফাৰ্ষ্ট বেটছ আছিলোঁ, আই বিলিভ.
যেতিয়া CUET ইন্ট্ৰডিউস হৈছিলে তাৰ পাছত মই CUET ৰ পৰা 99.3 99.4 পাৰ্চেণ্টাইল পাই তেজপুৰ ইউনিভাৰ্চিটি এডমিশ্যন পালোঁ ফিজিক্সৰ ইণ্টিগ্ৰেটেড MSc and after which তাতে ব্যাচেলাৰ্ছ ইন ফিজিক্স অনাৰ্ছ কৰি উঠি এতিয়া আপোনাৰ ৰিসেন্টলি মই পেৰিছৰ বাবে সিট ল'বলৈ সক্ষম হৈছোঁ ফৰ মাই মাষ্টাৰ্ছ সো হেতুৱে মানে সক্ষমভাৱে ক'ব গ'লে হেতুৱে হয় মেইনলি কেইটামান বস্তু তুমি কোৱা এই পেৰিছত পোৱাৰ আগতে কাৰণ পেৰিছত যেটো তুমি স্কলাৰশ্বিপ পাইছা ইমানো সহজ নহয় তাৰ আগতে ষ্টুডেন্ট বিলাকে যেতিয়া BSc কৰে জৰুৰী নহয় তেওঁলোক যে তেজপুৰ ইউনিভাৰ্চিটিত পঢ়িলে যে পেৰিছত যাব পাৰিব এইটো কথা নহয় সঁচা ক'ব গ'লে আজিকালিৰ যুগত আপোনাৰ এব্ৰডত ষ্টাডি কৰাটো ইটছ নট এ ড্ৰিম এনিম'ৰ ইটছ অনেষ্টলি যদি আপুনি এজন ষ্টুডেণ্টে চেষ্টা কৰে যদি আপোনাৰ ব্যাচেলাৰ্ছৰ সময়ত 2-3 বছৰ কষ্টখিনি কৰে দেন পোৱাৰ চান্সেছ বহুত বেছি হয় সিন্স আজিকালি আপোনাৰ বাহিৰৰ যিমানবিলাক দেশ আছে স্পেচিয়েলি ইউৰোপিয়ান কাণ্ট্ৰিজ দে ৱান্ট ইণ্ডিয়ান ষ্টুডেণ্টছ বিকজ তেওঁলোকে জানে যে ইণ্ডিয়ান ষ্টুডেণ্টছৰ বহুতখিনি পটেনচিয়েল আছে এতিয়া যদি মই ক'ব লাগে যে কেনেকৈ প্ৰচেছটো কি হয় তাৰ বাবে আই উড সে যে কোনোবা ষ্টুডেণ্টে যদি বিচাৰিছে যে বাহিৰত পঢ়ো ফৰ মাষ্টাৰ্ছ দেন তেওঁলোকে ফাৰ্ষ্ট ইয়াৰৰ পৰাই প্লেনিং কৰাটো দৰকাৰী হয় তাতে আপোনাৰ ইমান মাৰ্কছ মেটাৰ নকৰিব যিমানখিনি আপোনাৰ এক্সপিৰিয়েঞ্চ এণ্ড স্কিলছ মেটাৰ হ'ব তাৰ বাবে আই উড হাইলি ছাজেষ্ট যে যেতিয়া আপুনি ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন পায় তেতিয়া আপুনি নিজৰ কলেজৰ প্ৰফেচাৰ্ছ বা ছাৰ মেডামৰ লগত কথা বাৰ্তা কৰক তেওঁলোকক কওক যে ছাৰ মেম মোৰ এইটো এটা ফিল্ডত ইণ্টাৰেষ্ট আছে যদি আপোনাৰ ডিপাৰ্টমেণ্টতে কোনো এনেকুৱা প্ৰফেচাৰ আছে যোনে সেই ফিল্ডত কাম কৰি আছে তেতিয়াহ'লে আপুনি তেওঁৰ পৰা গাইডেন্স ল'ব পাৰে তেওঁক সুধিব পাৰে তেওঁৰ পৰা শিকিব পাৰে এণ্ড দ্যাটছ এ ভেৰি গুড থিং তাৰ পাছত আপুনি এণ্ড দেয়াৰ আৰ লট অফ ইণ্টাৰ্ণশ্বিপ অপৰচুনিটিজ আমাৰ ইণ্ডিয়াতে আছে এতিয়া এণ্ড ইণ্ডিয়াৰ যিমানবিলাক ৰিচাৰ্চ ইনষ্টিটিউট আছে IIT, NIT, IISER, ISC, SBCSC, TIFR, ISRO, IUCA, every institute is very good. So there are multiple opportunities আজিকালিৰ ষ্টুডেণ্টছৰ বাবে সো সঁচা ক'ব গ'লে আপুনি ফাৰ্ষ্ট ইয়াৰ উঠাৰ পৰাই যদি আপুনি বিচাৰিছে যে যাওঁ তেতিয়াবা প্লেনিং কৰাটো বহুত দৰকাৰী হয় তাৰ পাছত আপুনি যেতিয়াই আপুনি চাই থাকিব লাগিব যে আপোনাৰ ফিল্ড অফ ইণ্টাৰেষ্ট যোনটো আপোনাৰ টপিক হয় সিন্স ফিজিক্স বুলি তেনেকৈ ইণ্টাৰেষ্টেড নাথাকিব ফিজিক্সৰ চাব টপিকছ থাকিব তেনেকৈ হুইচ এভাৰ ফিল্ড ইউ আৰ ইণ্টাৰেষ্টেড ইন সেইটো ফিল্ডৰ আপুনি ইণ্টাৰ্ণশ্বিপটো আপুনি আজিকালি অনলাইনত পাই যায় বিচাৰিলে আপুনি এপ্লাই কৰিব লাগিব এলিজিবিলিটি ৰাখিব লাগিব এটা বস্তু কম যে যদি আপুনি যাব বিচাৰিছে দেন আপুনি যদি আপোনাৰ বেচেলাৰ্ছৰ CGPA-টো যদি 8ৰ ওপৰত ৰাখে দ্যাটছ গুড এনাফ আপোনাক 9 CGPA 9.5 পোৱা এটা ষ্টুডেণ্টক যে তেওঁলোকে চুজ কৰিব সেনেকুৱা কথা নহয় যদি আপুনি 8ৰ ওপৰত পায় দ্যাটছ এ ভেৰি গুড থিং তাৰ লগত যোনখিনি বস্তু মেটাৰ কৰিব হৈছে যে আপুনি ডিউৰিং বেচেলাৰ্ছ এই যোৱা 3 বছৰ আপুনি একাডেমিক্সক বাদ দি ইউনিভাৰ্চিটিৰ ক্লাছৰ পৰীক্ষাক বাদ দি কি কামখিনি কৰিলে দ্যাট হোৱাই এখন ইউনিভাৰ্চিটিয়ে সকলো ইনষ্টিটিউটে বিচাৰে যে তেওঁলোকৰ ষ্টুডেণ্ট সকলোকে ভাল হওক এতিয়া যদি 1000টা ষ্টুডেণ্টছে এপ্লাই কৰি আছে তাৰপৰ তেওঁলোকে 50টা চুজ কৰিব হাউ উইল দে চুজ দিছ 50 তেওঁলোকে চাব যে এই 50টা ষ্টুডেণ্টে এনেকুৱা কি বেলেগ কাম কৰিছে যোনটো সেই 950 ষ্টুডেণ্টে হয়তো কৰিবলৈ সক্ষম হোৱা নাই তাৰ বাবে আপুনি 3 বছৰ টাইমত আপুনি ইণ্টাৰ্ণশ্বিপ কৰিব লাগিব এটা দুটা ৰিচাৰ্চ আপুনি কাম কৰিব লাগিব প্ৰফেচাৰ্ছৰ হাতত হয়তো নিজৰ ইউনিভাৰ্চিটিতে হওক বা বাহিৰৰ ইনষ্টিটিউটতে হওক তাৰ পাছত আপোনালোকে কিছুমান বেলেগ হয়তো কম্পিটিটিভ এক্সামছ থাকে দিব পাৰে not necessarily for entrance exam but there is olympiad আছে আপোনাৰ বা কিছুমান ৰিচাৰ্চ এক্সাম থাকে হেবোৰ দিব পাৰে আপোনালোকে তাৰ লগতে আপোনালোকে এক্সট্ৰা কাৰিকুলাৰটো অলপ গুৰুত্ব দিব লাগিব এক্সট্ৰা কাৰিকুলাৰটোৱে কিয় দিয়ে যে আপোনালোকে যিমানখিনি কিছুমান ঠাইত কাম কৰা এক্সপিৰিয়েঞ্চ পাব that will mean that this institute will realize that আপোনাৰ এটা টাইম মেনেজমেণ্ট স্কিল এণ্ড টিম ৱৰ্কটো আছে and in research since you work in a lab research কেতিয়াও অকলশৰীয়াকৈ নহয় তো আপুনি যিমান ভাল টাইম মেনেজমেণ্ট থাকিব আপোনাৰ যিমান ভাল আপোনাৰ টিম ৱৰ্ক থাকিব which will be very helpful one more thing is যেতিয়া আপুনি এপ্লাই কৰে আপুনি এখন ডকুমেণ্ট লিখিব লগা হয় essay which is called statement of purpose statement of purpose খন আপোনাৰ যোনখন ঠাইত এপ্লাই কৰিব তাৰ বেলেগে ভিন্ন হ'ব so statement of purpose থাকে যে আপুনি এই ইনষ্টিটিউটখনত এই প্ৰগ্ৰামটো কিয় চুজ কৰিছে and why should this institute
choose you over the other people. Apuni enekwa ki skills lo ahise, apuni ki enekwa orihona dibo paribo ekon institute ok jar babe teloke apunako lobo. Etia মই যে কলো স্কিলস বা ৰিচাৰ্চ স্কিলস খিনি এটো আপোনাক কেনেকে আহৰণ কৰিব পাৰিব হৈছে যে সিম্পল 3 ইয়াৰ্ছত আপোনালোকে যিমানখিনি লেবত কাম কৰিব যিমানখিনি পঢ়া ক্লাছৰ এক্সামক বাদে যোনখিনি আপোনালোকে কাম কৰিব লেবত বা বেলেগ বেলেগ নেটৱৰ্ক কৰিব তেওঁলোকৰ পৰা আপোনালোকৰ CV খন যোনখন কোৱা মই ৰিজুমে বুলি কওঁ ৰিজুমেত আপোনালোকৰ স্কিলস বিলাক আহিব যে আপুনি এটা দুটা সফটওয়্যাৰ ইউজ কৰা শিকিলে আপোনালোকে এটা লেব ইকুইপমেন্টস ইউজ কৰা শিকিলে all of those things will help you a lot rather than marks. So technically তুমি বিএসসি কৰি থকা অৱস্থাত যেহেতু তোমাৰ পেৰেন্টস মোৰ লগত কানেক্টেড আছে বা যিকোনো মেটাৰত মোক শেয়াৰ কৰে তোমাৰ সৰু ভাইটো মোৰ ইয়াতে পঢ়ে মই শুনিছো কি তুমি ইন্টাৰ্নশিপ কৰিব কবাত গৈছা ভাল খবৰ কিছুমান আছিলে সেইখিনি অলপ শেয়াৰ কৰিবা নেকি হয় সো মোৰ ক্ষেত্ৰত আপোনাৰ এটা প্ৰগ্ৰাম এটা আছে NIOS বুলি নেশ্যনেল ইনিচিয়েটিভ অন আন্ডাৰগ্ৰেজুৱেট সায়েন্সেছ তাত আপোনাৰ প্ৰত্যেক বছৰে দ্যাট ইজ ওয়ান অফ দা অনলি ফিউ ইন্টাৰ্নশিপ অপৰচুনিটিজ বা সামাৰ স্কুল যোনটো আপোনাৰ ফাৰ্ষ্ট ইয়াৰ ইউজিৰ বাবে হয় দ্যাট ইজ অনলি ফৰ ফাৰ্ষ্ট ইয়াৰ ইউজি তাতে আপোনালোকৰ এপ্লিকেন্টস মই জনা 10,000 প্লাস এপ্লিকেন্টস পাৰ ইয়াৰ এণ্ড দে চুজ 70 অল ওভাৰ ইণ্ডিয়া ফৰটা ষ্টুডেণ্ট চুজ কৰা হয় এটো আপোনাৰ এটা সামাৰ স্কুল হয় এণ্ড মই ভাগ্যবশতঃ তাতে চিট পাবলৈ সম্ভৱ হলো ফাৰ্ষ্ট ইয়াৰত and after which I went there I was in HBCC বুলি কয় মুম্বাইত আপোনাৰ জায়গাটো হোমি ভাবা সেন্টাৰ ফৰ সায়েন্স এডুকেশ্যন এটা আপোনাৰ TIR4 আন্ডাৰ হয় এটা তাতে আপোনালোকৰ আমাৰ around 15 ডেজৰ এটা ইন্টেনসিভ এটা কেম্প এটা আছিলে কেম্পত আপোনালোকৰ তেওঁলোকে বহুতখিনি যিমান সায়েন্টিষ্ট আছে অল ওভাৰ ইণ্ডিয়া জনে বেলেগ বেলেগ ফিল্ডৰ ৰিসাৰ্চ কৰি আছে তেওঁলোকে আহে তেওঁলোকে নিজৰ ৰিসাৰ্চৰ বিষয়ে জনায় প্লাস তেওঁলোকে আপোনালোকৰ মেন্ডেটৰী ল্যাব সেশনস থাকে তাতে আমাৰ যে 4-5 দিন আপোনালোকৰ কমপ্লিটলি আমি 12 ঘণ্টা মানকে ল্যাবত কাম কৰো আফটাৰ হুইচ উই নিড টু গিভ এ স্মল এক্সাম যে আমি এই 15 দিন আমি কি শিকিলো আপোনাৰ অবজেক্টিভ এক্সাম নহয় যেনেকৈ জেডব্লিউ নিট হয় বাট কনসেপচুয়ালি হয় যে আপুনি কিমানখিনি শিকিলে এণ্ড তাৰ ভিত্তিত তেওঁলোকে আউট অফ দোজ 70 পিপল around 30 students of internship দিয়ে and out of those 70 I was one of the 30 people who got internship and মই actually মুম্বাইতে HBCC তে আপোনাৰ internship লবলৈ সক্ষম হলো নিউক্লিয়াৰ ফিজিক্স আছিল মোৰ টপিকটো and মোৰ গাইড আছিল প্ৰফেসৰ পৰেশকে যোশী বুলি তেওঁ তাতে কাম কৰে তেওঁ এতিয়া ৰিটায়াৰ হ'ব বাৰু সো তেওঁৰ আন্ডাৰত মই অলমোস্ট 1.5 ইয়াৰ এটা ৰিসাৰ্চ ইন্টাৰ্নশিপ কৰিলো নিউক্লিয়াৰ ফিজিক্সৰ ওপৰত যোনটোৱে মোক সঁচা ক'বলৈ বহুত হেল্প কৰিলে এই ইন্টাৰ্নশিপটো বেচিছতে মই আপোনাৰ IIT ৰুৰকিত এটা কনফাৰেন্স এটা হয় আপোনাৰ DAE সিম্পোজিয়াম বুলি ডিপাৰ্টমেন্ট অফ এটমিক এনাৰ্জি গভৰ্নমেন্ট অফ ইণ্ডিয়া আপোনাৰ এভৰি ইয়াৰ এটা সিম্পোজিয়াম পাতে তাতে আপোনালোকে নিজৰ ৰিসাৰ্চটো পাবলিশ কৰিব পাৰে একচুয়ালি তাতে আপোনালোকৰ যেতিয়া আপুনি পোষ্টাৰ প্ৰেজেন্টেচন কৰে তেওঁলোকে আপোনাৰ পেপাৰ পাবলিশ হৈ যায় সো I have a paper published in that DAE symposium which has helped a lot apart from that মই আৰু এটা দুটা আমাৰ তেজপুৰ ইউনিভাৰ্চিটিতে হওক বা বেলেগ ইনষ্টিটিউটতে হওক তাতে মই পোষ্টাৰ প্ৰেজেন্টেচন কৰিছো নিজৰ ৰিসাৰ্চটো প্ৰেজেন্ট কৰিছো বেলেগ প্ৰফেসৰৰ সন্মুখত and one more thing I would suggest যোনটো মই কৰিছিলো হৈছে যে যিমান বিলাক আপুনি অপৰচুনিটিজ পায় যিমানখিনি পায় আপুনি ল'ব লাগে আপুনি এৰি দিব নালাগে যিমানখিনি আমি আমাৰ নিজৰ ইউনিভাৰ্চিটিতে হওক বা অসমৰ ভিন্ন ভিন্ন কলেজত যিমানখিনি কনফাৰেন্স হৈছে বা সিম্পোজিয়াম হৈছে মই তাতে জয়েন কৰিছো যিমান পাৰো তাতে মই বেলেগ প্ৰফেসৰৰ লগত লগ কৰিছো কথা পাতিছো বুজিছো যে কেনেকৈ আগবাঢ়িব লাগে তাৰ লগতে আমাৰ বেচেলাৰ্ছৰো এটা ইন্টাৰ্নশিপ প্ৰজেক্ট থাকে এটো ম্যান্ডেটৰী হয় সকলোৰ বাবে তাতেও মোৰ এটা এষ্ট্ৰফিজিক্সৰ ওপৰত এটা মোৰ প্ৰজেক্ট এটা আছিলে ফৰ লাইক my last semester 6th semester project too so total দুটা internship and I have done some online internships as well তিনিটা চাৰিটা মান so all of these things have definitely helped me gather some skills মই কিছুমান সফটওয়্যাৰ ইউজ কৰি শিকিছো কিছুমান বেলেগ কোডিং ল্যাঙ্গুৱেজ হৈ গ'ল আপোনাৰ ইনস্ট্ৰুমেন্টছ হৈ গ'ল so all of these things have definitely helped me a lot এই 3 বছৰত ইন্টাৰ্নশিপ কৰোতে কিছুমান ফাইনান্সিয়াল কোনো সাপোৰ্ট হয় পাইছিলা নে actually yes আপোনাৰ যোনটো NIOS তো হয় NIOS এইটো প্ৰশ্ন সেইখিনি ষ্টুডেন্টৰ কাৰণে যিবিলাক ডিগ্ৰী কৰি থকা অৱস্থাত ফাইনান্সিয়াল প্ৰবলেম থাকে তেওঁলোকৰ কাৰণে এই প্ৰশ্নটোৱে সহায় কৰিব যদি আপুনি ইন্টাৰ্নশিপ কৰিব বিচাৰিছে আজিকালি আপোনাৰ ইণ্ডিয়াত সায়েন্সৰ ফিল্ডত বহুত কেইটা এনেকুৱা ইন্টাৰ্নশিপ আছে য'ত আপুনি গভৰ্নমেন্ট অফ ইণ্ডিয়াৰ পৰা ফান্ডেড হয় তো দুটা মই কম which are very like যোনে
very famous internship opportunities. এটাটো হৈছে আপোনাৰ NIOS টো NIOS আপোনাৰ physics chemistry biology তিনিটাতে হয় এপ্লাই কৰিব পাৰে হেতু ফুলি ফান্ডেড হয় একচুয়ালি তাতে সো আপোনাৰ যোনটো আমি 70টা যে ষ্টুডেন্ট সিলেক্ট হলে বুলি কলো তেওঁলোক সকলোকে ফ্লাইটৰ টিকেটৰ পৰা আদি কৰি তাতে থকা খোৱা এভৰিথিং ইজ গিভেন এন্ড ইফ ইউ are selected in the 30 students then they also give you a stipend per month which is different for everyone আপুনি যোনখন ইনষ্টিটিউটত যাব যোনখন ষ্টেটত যাব accordingly আপোনালোকৰ stipend to অলপ চেঞ্জ হ'ব সো তেনেকুৱা একো ফাইনান্সিয়াল প্ৰবলেম নাহে যদি আপুনি হেতু পাবলৈ সক্ষম হয় apart from that one of the other internship which is very well known is called INSA scholarship বুলি কয় এটো INSA তো আপোনাৰ কি কৰে আপোনাৰ ISC যে আছে ISC দ্বাৰা দিয়া হয় তাতে আপোনালোকৰ per year almost in every field more than 200-300 students are selected all over India physics to 200-300 hoy chemistry biology mathematics life sciences computer science engineering all of those field or apunar they give more than 300 students every year in each subject and all of those things are fully funded apunaloke eta bhal amount stipend to pay 10,000 15,000 per month eta stipend pay as well as apunar flight or ticket or party koi thoka khwa kolokni manage hoy jay so these are the two internships which are I would say go for it which are very reputable internships মোৰ এটা বহুত ইম্পৰ্টেন্ট প্ৰশ্ন এই যেতিয়া পেৰিছত তুমি এপ্লাই কৰিছিলা পেৰিছৰ ইউনিভাৰ্চিটিৰ নাম কি হয় মোৰ একচুয়ালি যোনটো প্ৰগ্ৰাম হয় স্পেসিফিক প্ৰগ্ৰাম অফ মাইন হেতু কোৱা হয় পেৰিছ ফিজিক্স মাষ্টাৰ্ছ বুলি কোৱা হয় which is a joint masters program by University Paris Cité and Sorbonne University হেতু সিলেকশনৰ কাৰণে যে ইন্টাৰভিউ হৈছিল তুমি মোক ৰিসেন্টলি শেয়াৰ কৰিছা সাতটা প্ৰফেসৰ বিভিন্ন ফিল্ডৰ মানুহ আছিল কেনেকুৱা ধৰণৰ প্ৰশ্ন কৰিছে হয় actually apunar specific to every place you apply to tare apunar process bilak pele hoy apuni jodi moi jonot apply korilu specifically to this thing I got accepted to 5 universities out of which I chose this program now etu program or khetra specifically ki hol amar we need to apply apunar campus France boli eta organization ase jone anywhere from all over the world if you are applying to France universities they are the one you need to apply to tate aponloke nijor SOP CV hokolokhini data die based on which they select students for interviews aponlokor eta professor assign thakibo jone aponlokor interview lobo to check your basics to check je apuni bachelor's kiman ki pohise concept clear ase nai are you able to apuni tate goi adjust koribo pariba noibo since amar Indian curriculum or bahiro curriculum to olop beleg hoy so apuni nijor polo efforts diba lagibo মোৰ ক্ষেত্ৰত to get accepted I was interviewed by only one professor tate মোক quantum physics thermodynamics and bachelor's or hudisile and just a small amount of questions maybe master's level but not very difficult apunar tetia মোক hudisile total almost 15 questions and 15 question from maybe moi 13 ta question hudoge disilu and baki duta মোৰ ভুল হোৱা নাছিলে I was able to answer it half correctly so my interview to bhale goisile now coming to the scholarship or khetrot teoloke not everyone who gets accepted gets scholarship now etu eta aru eta face eta hoy jay tate kintu apunar scholarship or babe tate asile amar university khonor 8 jon professor department of physics or 8 jon professor asile and each of them were from different fields and each of them asked me 2 questions tate apunaloke eta presentation dibo lage tate eta bostu apuni sabo lagibo je time is very important basically they give you 20 minutes only 20 minutes at a specific apunar slot dia hobo 10 minutes apuni presentation dibo 10 minutes hegor loge they will ask you questions they will not let you go even one more page apuni eta 10 minute presentation dile apuni college apuni ki korisile jane ke mo kolo internship korilu skills loiso why do I want to get in this university you need to pitch yourself for a scholarship after that each professor will get 2 questions and teologe hudibo astrophysics or professor all of astro kotha hudile since more bachelor's project to astro related asile je etu kyo korilu moi ba moi ki result to papol hokkom holo tar paso nuclear professor jon asil te hudile je more research to ki importance hoy ba how is it different teneke apolokor bibhinno jone since I said 8 professors to 2 questions it's 16 questions and based on which I was able to get a scholarship মোটামুটি কিমান পাবা ইন্ডিয়ান কারেন্সি ইকুইভ্যালেন্ট it is 10,000 euro per year so 10,000 euro to jodio apunar value change hoy thake roughly we can say 9.5 lakhs or approximately 10 lakhs it changes ek bosorot
ইমানটো খৰচ নহয় চাগে। একচুৱেলি আপোনাৰ ফ্ৰান্স এণ্ড জাৰ্মানী স্পেচিফিকেলি তাৰে যোনবিলাক পাব্লিক ইউনিভাৰ্চিটি হয় সেইবোৰৰ আপোনাৰ ষ্টাডিজ ফ্ৰী হয়। Free. So you don't have to give tuition fee. That's a very good thing. Junto apunar kharos jay, that's mostly rent. Rent is very expensive since it also depends on the city you are in. France or since my Paris or jay, so Paris is of course hokolo janibo is one of the costliest cities in the world basically. Hokolot koi basic kharos jo city hoise Paris. তো পেৰিছত অলপ খৰচ হ'ব বাট অফ কোৰ্স নট দ্যাট মাচ মানে আপোনাৰ স্কলাৰশ্বিপতে কিমান মান সেভ কৰিব পাৰিবা এজন দুখীয়া ঘৰৰ যদি ষ্টুডেন্ট হয় তেওঁ মোটামুটি কিমান সেভ কৰিব পাৰিব হয় হসা অৰ্থত ক'ব গ'লে স্কলাৰশ্বিপটো আপুনি যাই পৰ 3 মাহমান পাছতে পাব সিন্স আপুনি বেংক একাউণ্ট খুলিব লাগিব তাৰে ডকুমেন্ট প্ৰসেস থাকে সো ষ্টাৰ্টত আপোনাৰ নিজৰ ঘৰৰ পৰা হয়তো 2-3 মান যাব 2-3 লাখ মান যাব পাৰে কিন্তু তাৰ পাছত যেতিয়া আপুনি স্কলাৰশ্বিপটো পাই যাব তেতিয়া আপোনাৰ ইট উইল বি কভাৰ্ড বেক এণ্ড আপুনি যদি আপুনি ভালদৰে চলিব পাৰে মানে আপুনি খৰচ মানে বচাব পাৰে এণ্ড ইউ ডোন্ট স্পেণ্ড অন থিংছ দ্যাট ইজ আননেচেসাৰী ইফ ইউ আৰ অনলি স্পেণ্ডিং অন থিংছ যোনটো আপোনাৰ দৰকাৰী হয় যেনেকৈ থকা খোৱা বা পঢ়া শুনা যোনখিনি বহুত নেচেচিটি হয় দেন ইউ কেন প্ৰবেবলি ইজিলি সেভ 2-3 lakhs মেবি আউট অফ দোজ 10 চাকৰি নিচিনাই হৈ যাব তেতিয়াহ'লে তো এই যে কথাখিনি আমি আলোচনা কৰি আছো নট অনলি ফৰ ডিগ্ৰী ষ্টুডেণ্ট কিছুমান ষ্টুডেণ্ট আমি পাওঁ আমাৰ মাজত আৰু এজন আছে আমাৰ ক্লাছ 8 ষ্টুডেণ্ট মই সেইটো কথালৈ আহিম আমি দেখিছোঁ কিছুমান ষ্টুডেণ্ট ছায়েন্সৰ প্ৰতি বহুত ইণ্টাৰেষ্টেড মই যেতিয়া পঢ়াওঁ কিন্তু তেওঁলোকে এক্সপ'জাৰ নাপায় বা নাজানে কেনেকৈ আগবাঢ়িব লাগে তো মই এতিয়া ৰিচেণ্টলি এটা এৱাৰনেছ আনিছোঁ আমাৰ যেনেকুৱা কোনো ষ্টুডেণ্ট ক্লাছ 8, 9, 10, 11 বা 6 অলছ' 7 অলছ' যে কোনো এটা ফিল্ডত বহুত ইণ্টাৰেষ্ট তেওঁলোকে আগত গৈ সেইটো ৰিচাৰ্চ বা কিছু ইনভেনশ্যন বা ডিস্কভাৰ বা আমাৰ ইয়াতে যেহেতু সাইন্টিস্টৰ সংখ্যা বহুত কম ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট বহুত কম গভৰ্ণমেণ্ট অফ ইণ্ডিয়াও এৱাৰনেছ আনি আছে মই ৰিচেণ্টলি ভালেকেইটা ট্ৰেইনিং প্ৰগ্ৰেম এটেণ্ড কৰিছোঁ ইনোভেশ্যন চেলৰ আণ্ডাৰত ইণ্ডিয়ান গভৰ্ণমেণ্ট এতিয়া বহুত ইম্ফচাইজ কৰি আছে ডেভেলপমেণ্ট ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ কাৰণে তো আমাকো বহুত মটিভেট কৰি আছে কি আমি ষ্টুডেণ্টবিলাকক মটিভেট কৰিব লাগে ষ্টাৰ্টআপৰ কাৰণে তো মেইনলি মই দেখিছোঁ কি বহুতে নাজানে কেনেকৈ যাব লাগে তো কালি মই এওঁৰ লগত কথা পাতি বহুত বস্তু গম পালোঁ যেনেকুৱা কোনো ফিল্ডত ইণ্টাৰেষ্ট আছে তেওঁলোকে কি কৰিব পাৰে সেই ফিল্ডত কোন প্ৰফেচাৰ বা কোন সাইণ্টিষ্টে ৰিচাৰ্চ কৰি আছে বা কাম কৰি আছে তাতে কিছু কাম কৰি তেওঁলোকে ইমেইল কৰি জনাব পাৰে কি মই এইটো ফিল্ডত ফিউচাৰত ৰিচাৰ্চ কৰিব পাৰোঁ মোক অলপ হেল্প কৰক তেনেকৈ কানেকশ্যনটো হয় আৰু এই যে মেইন সাইণ্টিষ্টবিলাক এনেকুৱা মানুহে চিলেক্ট কৰে এনেকুৱা ষ্টুডেণ্ট চিলেক্ট কৰে ডেডিকেটেড কি তেওঁলোকৰ ৰিচাৰ্চক ছাপৰ্ট পাব পাৰে তেনেকৈ আগবাঢ়া যায় তো মই কালি শুনিছোঁ কি আগতে অলপ মই জানিছিলোঁ কি তেওঁ ডিগ্ৰীৰ পিছত গৈ আছে কিছুমান হায়াৰ ছেকেণ্ডেৰীৰ পিছতো যাব পাৰে তো হায়াৰ ছেকেণ্ডেৰীৰ পিছত যাব পৰা যিবিলাক ৰাস্তা আছে বা স্কোপ আছে তুমি অলপ কোৱা হয় নিশ্চয় সো আচলতে আপোনাৰ JEE নিটক বাদে যোনটো আমি মেইন এক্সাম্পল ধৰা হয় আমাৰ ইণ্ডিয়াত তাক বাদ দি আপুনি ইফ ইউ ৱান্ট টু গো টু পিয়'ৰ চায়েন্স ৰিচাৰ্চ ফিল্ড তাৰ কাৰণে আপোনাৰ 12ৰ পিছত মই বাহিৰতো কম ইণ্ডিয়াতো স্কোপখিনি কৈ আছোঁ ইণ্ডিয়াত আপোনাৰ দেয়াৰ আৰ মাল্টিপল অফ এক্সামছ এপাৰ্ট ফ্ৰম JEE নিট এটাটো হৈছে আপোনাৰ আইজাৰ এপ্টিটিউড টেষ্ট এণ্ড আইজাৰ্ছ আৰ দি প্ৰিমিয়াৰ ৰিচাৰ্চ ইনষ্টিটিউট অল অভাৰ দি ইণ্ডিয়া দেন আপোনাৰ নাইজাৰ এক্সাম আছে তাৰ পাছত আপুনি যদি ডিফেন্সত যাব বিচাৰে দেন ND এক্সাম আছে CUET UG আছে and there are multitudes of other examinations that you can appear in and you can get seats in a good amount of very good reputed institutes তাতে আপোনালোকে পঢ়ি তাতে ৰিচাৰ্চ কৰি আপুনি কৰিব পাৰে নাও কামিং টু যে 12ৰ পিছত আপুনি কেনেকৈ বাহিৰত যাব পাৰে মেবি আউট অফ ইণ্ডিয়া সো তাৰ বাবে আপোনাৰ বহুত কেইটা এনেকুৱা স্কলাৰশ্বিপছ আছে য'ত আপুনি ডাইৰেক্ট এপ্লাই কৰিব পাৰে আপুনি যদি ইউৰোপত যাবলৈ ইণ্টাৰেষ্টেড হয় দেন দেৰ ইজ এ থিং কল ইৰাছমাছ মুণ্ডাছ ইফ ইউ ৱান্ট টু গ' টু জাৰ্মানী তাতে কোৱা হয় ডাট বুলি if you want to go to Japan it's called max scholarship তাৰ লগতে আপোনাৰ ফুল ব্ৰাইট স্কলাৰশ্বিপ আছে কমন ৱেলথ স্কলাৰশ্বিপ আছে ৰোড স্কলাৰশ্বিপ আছে দেন আপুনি যদি ফ্ৰান্সত যাব বিচাৰে আপোনাৰ চাৰ্পাক স্কলাৰশ্বিপ আছে আইফিল এক্সিলেঞ্চ স্কলাৰশ্বিপ আছে অল অফ দোজ থিংছ ইউ কেন ডাইৰেক্টলি এপ্লাই এইবোৰত কিন্তু এটা বস্তু হয় যে যদি আপুনি যাব বিচাৰিছে আপুনি 11ৰ পৰাই প্লেনিং কৰাটো বহুত নেচেচাৰী হয় আপোনাৰ মাৰ্কছটো মেটাৰ কৰিব এইটো ক্ষেত্ৰত সিন্স আপুনি 12ত আছে সো আপোনাৰ 11-12ৰ আপোনাৰ বেছিক ষ্ট্ৰং হোৱাটো বহুত দৰকাৰী আপোনাৰ মাৰ্কছটো মেটাৰ কৰিব তাৰ লগতে আপুনি যদি কিবা অলিম্পিয়াডত এক্সামিনেশ্যন দিছে আপুনি আপোনাৰ যেনেকৈ স্কুলবিলাকে এতিয়া SOF অলিম্পিয়াড পাতে দেট ইজ এ ভেৰি গুড থিং বাট ডেটছ এ প্ৰাইভেট অৰ্গেনাইজেশ্যন আপোনাৰ ইণ্ডিয়া গভৰ্ণমেণ্টেও পাতে অলিম্পিয়াডবিলাক ৰিচেণ্টলি আপোনাৰ যোনটো ইণ্ডিয়ান টীম হয় ইণ্টাৰনেশ্যনেল অলিম্পিয়াডত
they got 4 gold medals just দুদিন আগতে so if you can do these things your chances will be very high তাৰ লগতে আপুনি দুটামান বস্তু যোনটো মেটাৰ কৰিব সেইটো আছে লেটাৰ অফ ৰেকমেন্ডেশন তাৰ লগতে আপুনি ইংলিছৰ এক্সাম দিব লাগিব দুটামান এটা দিলে হ'ল যিকোনো এটা কোৱা হয় আইলেটস বুলি এটা কোৱা হয় TOEFL বুলি so either one you can give apart from that if you want to go to USA then you need to give an exam called SAT set exam and if you want to go to other places then apuni SAT দিব পাৰে আপোনালোকে and you can give other examinations as well so those are the things so if you want to explore then আপোনালোকে just Google ত গৈ search কৰিলে হ'ল Max DAD Erasmus Mundus আপোনালোকে just apply কৰিব পাৰে পঢ়া ক্ষেত্ৰত আপোনালোকে যোনটো ফিল্ড অফ ষ্টাডি হয় আপোনালোকে এটা বস্তু চাব লাগিব যে আপোনাৰ বেসিক্সটো যাতে বহুত ষ্ট্ৰং হয় if you guys have NCERT books আপোনালোকে NCERT books টো ভালদৰে পঢ়াটো বহুত দৰকাৰী হয় কাৰণ তেওঁলোকে ইন্টাৰভিউ কোৱেশ্চনত তেনেকৈ সুধিব অলপমান ইন ডেপথ সুধিব কনসেপচুৱেল সুধিব maybe হয়তো আপোনালোকে ডাইৰেক্ট বুকত নাপাব পাৰে but if you have studied well then you can make those answers on your own and essay বুলি এটা বস্তু থাকে which is very important যেনেকৈ আমাৰ ক্ষেত্ৰত SOP আছিল statement of purpose 12 ৰ পাছত থাকে essay so আপোনালোকে essay লিখিব পাৰিব লাগিব essay will describe যে আপোনাৰ কিমান এটা সাবজেক্টৰ প্ৰতি প্যাশন এটা আছে আপুনি জাস্ট অনলাইন কাৰোবাৰ পৰা কপি কৰি বা ChatGPT কৰি বস্তু লিখিব নোৱাৰে it will be different for every place you apply তাতে আপোনালোকে নিজে কিয় এই সাবজেক্টটো ভাল পায় এই সাবজেক্টটো কাৰণে আপুনি কিয় এপ্লাই কৰিছে আপুনি কি কি শিকিছে কি কি কৰিছে যে আপুনি এই ফিল্ডত যাব বিচাৰিছে all of those things you need to mention so basically তেওঁলোকে সকলোকে যদি বেছি ইম্পৰ্টেন্স দিয়ে is SOP বহুত স্টুডেন্ট এনেকুৱা হ'ব যে বহুত ইউনিভাৰ্সিটিছে টু বি অনেষ্ট মাৰ্কছত কৈ বা গ্ৰেডছত কৈ SOP এণ্ড essay বহুত বেছি গুৰুত্ব দিয়ে তেওঁলোকে SOP এখন পঢ়িয়ে গম পায় যে সেই ষ্টুডেন্টজনে নিজৰ 11 12 বা ব্যাচেলাৰ্ছত কিমান এফৰ্টছ দিছে কিমান সময় দিছে যে they want to make themselves eligible for that program so সেইটো মেটাৰ কৰে তোমাৰ ফিউচাৰ প্ল্যানিং মানে আফটাৰ মাস্টাৰ হয় কি ভাবিছা অলপমান ভালকে ডিটেইলছ কোৱা more to be honest এতিয়া মই যোনটো মাস্টাৰ্স কৰি আছো that is called undifferentiated masters তাতে হেতু ভালো হয় যে undifferentiated masters so they prepare you for PhD as well as professional settings second year once you go it is applicable for mostly all the European countries তাতে এনেকৈ হয় second year you need to choose যে আপুনি job oriented হয় নে আপুনি research oriented হয় accordingly আপোনাৰ curriculum to অলপ বেলেগ হ'ব I want to go for research so more research interest আছে so I will try to go for that research oriented thing I'll try to do my PhD and যদি postdoc সম্ভৱ হয় তেনেকুৱাকে এতিয়াই মই একো I like astrophysics to be honest but মই এতিয়াই একো strictly field এটা choose কৰি লোৱা নাই কিয় লোৱা নাই কাৰণ আমি in bachelors or 12ত আপোনালোকে হিমান in depth এটা টপিক পঢ়ি নাপায় যে আপোনালোকে choose কৰিব যে এইটো ফিল্ডতে মই যাম আপুনি যেতিয়া মাস্টাৰ্ছত যাব তেতিয়া আপোনালোকে ভালদৰে মানুহবিলাক লগ পাব ভালদৰে দেখিব যে এইটো ফিল্ডৰ ৰিসাৰ্চ চলি আছে হয়তো আপুনি এনেকুৱা এটা সাবজেক্ট এনেকুৱা এটা টপিক পাই যাব পাৰে যোনটো আপোনালোকে আজিলৈ নামে শুনা নাই বাট আপোনাৰ ইন্টাৰেষ্ট আহি যাব পাৰে সেই টপিকটোত so it's better to keep an open mind to anything that comes in your life and always take any opportunity that comes so মই হেতু ভাবিছো যে মই যিমান পাৰো ভালদৰে পঢ়াওনা কৰো and যি opportunities আহে এটো লবলৈ চেষ্টা কৰিম মই এজ এ স্কুল ডাইৰেক্টৰ যেহেতু তুমি মোৰ ষ্টুডেন্ট আছিল মই আশা কৰিম কি আমাৰ অসমৰ যাতে নাম উজ্জ্বল হয় এনেকুৱা কিবা এটা কৰা যাতে আমাৰ ডক্টৰ ৰুবুল মাউত তেনেকুৱা যদি আমাৰ ইয়াতে সাইন্টিষ্টৰ সঁচাকে ৰিসাৰ্চ এণ্ড ডেভেলপমেন্টৰ অলপ এইটো কম এৱাৰনেছটো কম মই অলপ ট্ৰাই কৰি আছো ডক্টৰ ইঞ্জিনিয়াৰ ঠিক আছে আমাৰ লাগিব ভাল ডক্টৰ ভাল ইঞ্জিনিয়াৰ লাগিব কিন্তু আমাৰ ভাল সাইন্টিষ্ট যেহেতু লাইফ বা এখন দেশৰ বা এখন ৰাজ্যৰ ডেভেলপমেন্ট টু ৰিসাৰ্চ ডেভেলপমেন্টৰ ওপৰত বহুতেই নিৰ্ভৰ কৰে আৰু মই এইটো অলপ বিচাৰিম কি তুমি কিবা ডেভেলপ কৰি ফাৰ্দাৰ আমাৰ ইণ্ডিয়াৰ কাৰণে কাম কৰাৰ কাৰণে এইটো আমি অলপমান বিচাৰিম আৰু আমাৰ মাজত আৰু এজন ষ্টুডেন্ট আছে এওঁতো আমাৰ এলুমিনি আমি মাজে মাজে এলুমিনি ভিডিঅ' বনাম যেহেতু ষ্টুডেণ্টবিলাক ক'ত গ'ল আগত গৈ কোনো নাজানে সেইটো জানিব লাগে সাকসেস স্টোরিটো জানিব লাগে জানিলে আমাৰ স্টুডেন্ট বিলাক অলপ ৰাস্তা এটা পাব ইনস্পায়াৰ হ'ব কি আমাৰ স্টুডেন্ট মেডিকেল ইঞ্জিনিয়াৰিং নোজোৱা স্টুডেন্ট এনেকুৱা কেৰিয়াৰ পাথ পাব পাৰে তো মই যোৱা বছৰ আগৰ বছৰ CBSE এৰ ইনোভেশন ট্ৰেইনিং এটা মই এটেন্ড কৰিছিলো গুৱাহাটীত তাতে মানে আমাক এজ এ স্কুল ওনাৰ আমাক মোটিভেট কৰিছিলে কি বাচ্চাখিনিক CBSE ইনোভেশন সেলৰ কাৰণে এপ্লাই কৰিবলৈ গভৰ্ণমেণ্টৰ পৰা ফান্ড পাব পাৰি
তো আমাৰ এজন ষ্টুডেণ্ট এপ্লাই কৰিছিলে, তো সি এটা এপো ডেভেলপ কৰিছে। তুমি অলপমান কোৱা, যিহেতু আমাৰ এতিয়া পঢ়ি আছে এইটো ষ্টুডেণ্ট, ঠিক আছে, তোমাৰ জাৰ্নিটো অকণমান কোৱা। মই জানো, হ'লেও তুমি শ্বৰ্টকাট অলপমান কোৱা। I started two apps. One is Badbot and one is Button. The problem I think is like today's generation, আজিকালিৰ জেনেৰেশ্যনটো বহুত ডিপ্ৰেশ্যন এণ্ড কনফিউজ হৈ আছে। দ্য থিং আমাৰ ইণ্ডিয়াত বা ৱৰ্ল্ডত বহুত চেটবট আছে, এইটো কাৰণে লাগি আছে, বাট দে কান চল্ভ দ্য প্ৰব্লেম। What we can do is like there are some books like Ramayan, Gita, Mahabharat and Puran also. There are some books जिनका जरिया है उसमें। तो we started collecting the data. Like what I studied multiple books, and after that I find the problem that what we can solve. So I make a chatbot for this purpose. I collect the data and I take the API of GPT, and I didn't make my own LLM because LLM is in India. I'm working on LLM, which is Shivam AI, which is from India, and I'm the first who is also made this chatbot in the world. And I am also working on Vatalytic. Vatalytic is a land registration platform, where even in the world land buy करना easy है, but step by step उसको करना आपके नाम पे लाना is very tough. But what I think that इसको अगर हम simple कर पाए, क्योंकि my father is a LRA, means land revenue department है वो, तो आई थिंक कि मेरे पास तो है, तो मैं इसको क्यों ना थोड़ा सा लेवल में लेके जाऊँ। एंड आई स्टार्ट बिल्डिंग, एंड दिस इज अ वर्ल्ड फर्स्ट AI chatbot for this, and I have been selected at Shark Tank India also at season 4, and I will go, and definitely I will do something for India, and that's it. মই যিমান দূৰ বুজি পাইছোঁ, কাৰণ এইটো নতুন টেকন'লজি, যিখিনি কাম সি কৰি আছে, এপ বনাইছে বা ফাইনেন্সিয়েল ছাপৰ্টো তুমি পাইছা কিজানি, ফাইনেন্সিয়েল ইনকামো কৰি আছে, ক্লাছ 8ৰ ষ্টুডেণ্ট। পঢ়াটো মোটামুটি এতিয়া মই দেখিছোঁ, ৰিচেণ্টলি কালি এটা প্ৰেজেণ্টেশ্যন দিছে। প্ৰেজেণ্টেশ্যনৰ যিটো এটিটিউড, কাৰণ কি হয়, এটা প্ৰফেচনেল কাম কৰিলে মানুহৰ এটা প্ৰফেচনেল এটা এটিটিউড ডেভেলপড হয়। তো ছামথিং আই গট ডিফাৰেণ্ট। চ' ডিটেইলছ ইয়াৰ লগত মই পিছত ভিডিঅ' বনাম। তেওঁ আমাৰ ক্লাছ 8 ষ্টুডেণ্ট, কি পঢ়ি থকা অৱস্থাটো যে কিছু ডেভেলপ কৰিব পাৰি, তাৰ পৰা কিছুমান ইনকামো কৰিব পাৰি। তো এইটোৰ এটা এক্সাম্পল, মই ডিটেইলছ পিছত আহিম। এতিয়া মই আমাৰ প্ৰিন্সিপাল মেম আছে, চ' প্ৰিন্সিপাল মেমে অলপ উইচ কৰিব আমাৰ, যিহেতু এটা ভাল কেৰিয়াৰ পাথ পাইছে, 10জনৰ কাৰণে আপোনাৰ ইনস্পিৰেশ্যন হ'ব। তো মই বিচাৰিম অকণমান ভৱিষ্যবাণী দিয়াৰ কাৰণে। তো দেৱাশিষ, মই দুটামান বস্তু তোমাক সুধিব বিচাৰিছোঁ আৰু ক'ব বিচাৰিছোঁ। আমাৰ যিহেতু জুনিয়ৰ্ছ আহি আছে এতিয়া, তো তুমি যেনেকুৱা এতিয়া আমাৰ যিটো নিউ জেনেৰেশ্যন যিটো আহি আছে, লটছ অফ মানে কনফিউজন, যেনেকুৱা সি অলপ দুটামান বস্তু ক'লে। এতিয়া মোবাইলৰ যিটো আমাৰ বহুত এক্সেছ ইউজ, এতিয়া অলপ দুটামান মই তোমাৰ পৰা ছাজেশ্যন তুমি অলপ জুনিয়ৰ্ছবিলাকক দিলে অলপ ভাল পাম। কি এতিয়া যেনেকুৱা তুমি ডিগ্ৰী পঢ়ি এতিয়া যিটো কৰি আছা, কেতিয়াবা তোমাৰ মনতেও আহে কি মই আৰু অলপ কিজানি 11-12ৰ পৰা অলপমান আৰু স্ক'প পালোঁ হয়, হে না, তেতিয়া মই কিজানি 12ৰ পিছতো যাব পাৰিলোঁ হয়, হে না, স্ক'প আছে তাৰমানে এইটোৰ। তো মই এতিয়া ক'ব বিচাৰিছোঁ কি তুমি অলপ দুটামান বস্তু কোৱা, যিটো মোবাইলটো আমাৰ যেনেকুৱা সি এটা এপ বনোৱাৰ কাৰণে ব্যৱহাৰ কৰি আছে, এনেকুৱা তুমি অলপ জুনিয়ৰবিলাকক এটা ছাজেশ্যন দিব পাৰিলে আমি ভাল পালোঁ হয়। গুড ইউজ। একচুৱেলি টু বি অনেষ্ট, স্ক'প আগৰ পৰাই আছিলে, ইয়াৰ পৰা বহুত ষ্টুডেণ্ট যায় একচুৱেলি ইণ্ডিয়াৰ পৰা। আই ৰিচেণ্টলি গট টু ন' যে ইণ্ডিয়াৰ পৰা বহুত ষ্টুডেণ্ট ফৰেইনত পঢ়িব যায়। হোৱাট হেপেণ্ড ৱাজ দেট ইনফৰ্মেশ্যনটো পাছ নহয়, এণ্ড উই ডোণ্ট ন' হাউ টু এপ্লাই, কেনেকৈ এপ্লাই কৰিব লাগে, ক'ত এপ্লাই কৰিব লাগে, স্কলাৰশ্বিপ পায় নাপায়, এইবোৰ বস্তু মই ইভেন ইউনিভাৰ্চিটিত গৈও মই নিজে বহুতখিনি ৰিচাৰ্চ কৰিব লগা হয়। মোবাইল এডিকশ্যনৰ ওপৰত। মোবাইলৰ ক্ষেত্ৰত এটা ক'ম যে মোবাইল ইজ এ ডিভাইচ, ইট শ্বুড নট কণ্ট্ৰল দ্য হিউমেনছ আৰ ইন কণ্ট্ৰল অফ ইট। চ' সকলোখিনি নিৰ্ভৰ কৰিব নিজৰ ওপৰত, যে ইফ ইউ আৰ এবল টু কণ্ট্ৰল ইয়ৰ আৰ্জ টু মেক দ্য মোবাইল ইজ এ টুল, চ' ইফ ইউ আৰ এবল টু ইউজ দ্য টুল টু গুড ইউজ, দ্যাটছ দ্য থিং।
এতিয়া সকলোখিনি নিৰ্ভৰ কৰে যাতে আপুনি ক'লে ডিষ্ট্ৰেকশ্যনৰ পৰা কেনেকৈ দূৰ থাকিব মোৰ মতে ফাইণ্ড এ হবি that you are interested in তাতে যেতিয়া আপুনি সময় দিব আপোনাৰ অট'মেটিকেলি এই মোবাইলৰ ডিষ্ট্ৰেকশ্যনৰ পৰা আপুনি দূৰ হৈ যাব এগেইন মোবাইল বা ইণ্টাৰনেট আজিকালি লাইক ইজ এ থিং ডেট ইউ কাণ্ট এস্কেপ সেইটো সকলোকে দৰকাৰী বাট যেনেকৈ এতিয়া তেওঁ যেনেকৈ এপ এটা ডেভেলপ কৰিলে বা এয়া কৰিলে চ' বেচিকেলি আজিকালি আপোনাৰ ইউটিউব হৈ গ'ল কৰ্চেৰা হৈ গ'ল all those platform has Python, C++, AI development programs, all of those things you can learn on your own. Apuni phone ব্যবহাৰ কৰিছে আপুনি ভাল কামত কৰক basically and that way you can learn something as well you are putting the device to use as well and apuni kiba eta শিকিব পাৰিব আপুনি ভাল এটা কাম কৰিব পাৰিব ঠিক আছে তেতিয়া থ্যাংক ইউ দেবাশিস আমাৰ মাজতে থাকাৰ কাৰণে আৰু ইমানখিনি তুমি ক'লা ভালেখিনি সময় তুমি দিলা আৰু আমাৰ যেটো আহা জেনাৰেশন হেতুৰ কাৰণে এটা এক্সাম্পল হৈ উঠা আমাৰ এইটোৱে বিশেষ থাকিব তোমাৰ প্ৰতি আৰু তুমি আৰু আগুৱাই যোৱা আৰু এনেকুৱা আমি আৰু ফিউচাৰত এনেকুৱা ভিডিঅ' বনাব পাৰি আমি এইটো আশা কৰিলো ঠিক আছে সো এটা আমাৰ ফাৰ্স্ট পডকাষ্ট ভিডিঅ' উইথ আৱাৰ এলুমিনি সো আমি নেক্সট এটা বনাম শৰ্টলি এটা বনাম আমাৰ এজন ষ্টুডেণ্ট তোমাতকৈ কিজানি এক বছৰ পিছত না বন্দিতা মানে এক বছৰ আগত চিনিয়ৰ IIMত এতিয়া ডিগ্ৰী কমপ্লিট হ'ব IIM মানে ইট ৱাজ গ্ৰেট সাকসেস তো বহুতে নাজানে আমাৰ ইয়াতে অলপমান ডিফাৰেণ্ট কেৰিয়াৰ গাইডেন্স বিলাক এৱাৰনেছটো নাই আমি লাহে লাহে এইটো অলপ ট্ৰাই কৰি আছোঁ আৰু মাজতে এটা বস্তু কম সকলোৰ কাৰণে কি হেল্থটো খুব ইম্পৰ্টেণ্ট পঢ়া শুনা কেৰিয়াৰ এইবিলাক থাকিব সাকসেস হ্যাপিনেস এইবিলাক থাকিব তো মেইন ৰোল প্লে কৰে হেল্থ আমাৰ ইণ্ডিয়াত হেল্থ এটা ইস্যু এটা মেজৰ প্ৰবলেম আমি যেতিয়া গাঁৱৰ ঘৰত যাওঁ বা বেলেগৰ ঘৰত যাওঁ বা গাৰ্জেনৰ ভিজিটত যাওঁ তো আমি পাওঁ বহুত মানুহ সাফাৰ কৰি আছে ডিউ টু হেল্থ প্ৰবলেম বা ডিমোটিভেট হৈ যায় হেল্থ ইস্যু থাকিলে অলপমান মনত এনাৰ্জি নাপায় ঠিক আছে তো মেইনলি হেল্থটো গুৰুত্ব দিব লাগে অলপমান আমি লাষ্ট এক মাহৰ পৰা অকণমান এটা নতুন হেল্থ ডায়েট আমি মেইনটেইন কৰি আছোঁ মোৰো অলপ চেঞ্জেছ আহিছে যেন লাগিছে অকণমান এইটো নেক্সট আমি ডিটেইলছ ক'ম কি ডায়েট প্লেনটো বহুত ইম্পৰ্টেণ্ট দুটামান কথা খালি কৈ থওঁ ৰাতি মানে লাঞ্চ যেতিয়া ডিনাৰ হয় ডিনাৰত আমি মচুৰ দালিটো বা মাংসটো ৰেড মিটটো খাব নালাগে আৰু দেৰিকৈ আপোনাৰ ডিনাৰটো কৰিব নালাগে আৰু গাখীৰ চাহটো খুবেই বেয়া তো এইখিনি বস্তু আৰু চেনিটো আৰু আপোনাৰ তেলটো অইল আমি মোটামুটি আজি 20 দিন হ'ল অইল ফ্ৰী বা চুগাৰ ফ্ৰী লাইফ জীয়াই আছোঁ তো এটা পজিটিভ চেঞ্জ পাইছোঁ তো এইটোৰ ওপৰত মই এটা শ্বৰ্টলি ভিডিঅ' এটা বনাম মোৰ এটা এক্সপেৰিমেণ্ট চলি আছে আৰু এটা মাহ আমি এক্সপেৰিমেণ্ট কৰি কি ছাইড ইফেক্টটো হ'ব পাৰে সেইখিনি আমি জানি শুনি গোটেই বস্তুখিনি আমি আলোচনা কৰিম যেহেতু দুই একজনে অনুপ্ৰাণিত হৈ গুৰুত্ব দিয়ে তো আজিৰ কাৰণে আমি সামৰিছোঁ আমি দেৱশিষক ধন্যবাদ দিছোঁ অহাৰ কাৰণে আৰু ইয়াৰ ভৱিষ্যত উজ্জ্বল কামনা কৰি ভিডিঅ'টো আমি সামৰিছোঁ যাতে আমি অসমৰ কাৰণে ভাৰতৰ কাৰণে গৌৰৱ হ'ব পাৰে একদিন এইটোৱে মই ছাজেশ্যন কৰিম তুমি যিখিনি এইখিনি পালা এইখিনি আৰম্ভণিহে মোৰ মতে এতিয়া তুমি এনেকুৱা ভাবিব লাগে তুমি তোমাৰ যিটো ৰিচোৰ্চ তুমি চিফ তোমাৰ নহয় তোমাৰ ফেমিলিৰ নহয় গোটেই অসমবাসীৰ তুমি এনেকুৱা কিছুমান কাম কৰা যাতে আমি গৌৰৱ অনুভৱ কৰিব পাৰোঁ তো থেংক ইউ যাতে সবে ভিডিঅ'টো শ্বেয়াৰ কৰে ছাবস্ক্ৰাইব কৰে যাতে দুইজনে ইনফৰমেশ্যনটো পাই লাভৱান হ'ব পাৰে তো থেংক ইউ